Good evening everyone. মই Gitasri আপোনাৰ মোৰ YouTube channel Haldhi গলে স্বাগতম জনাইছো। আজি বিশ্বকৰ্মা পূজা বুলি অকনমান ঘৰতে সৰুকে নিয়মো কৰা হ'ল আৰু আপোনালোক প্ৰত্যেকজন মোৰ ভিউৱাৰ্ছ হলে বিশ্বকৰ্মা পূজাৰ বহুত শুভেচ্ছা থাকিলে। তো আপোনালোকেও নিশ্চয় পূজা কৰিছে আৰু তো আজি পূজা বুলি আমি নিৰামিষ খাওঁ। তো নিৰামিষ বুলি ক'লে পনীৰৰ বাহিৰে বেলেগ অপচন নাহে, কিন্তু আজি মই পনীৰৰ ৰেচিপি আপোনালোকলৈ লৈ অহা নাই। মই আহিছোঁ আজি খুব সাধাৰণকৈ বনোৱা একদম থলুৱা পদ্ধতিৰে খুব সহজতে বনোৱা কলডিল বা কলফুলৰ এখন তৰকাৰী। মই এই তৰকাৰীখন প্ৰেছাৰ কুকাৰত বনাইছোঁ আৰু গোটেই তৰকাৰীখন হওঁতে মোৰ মাত্ৰ সময় লাগিছিল 10 মিনিট। সেইকাৰণে পটককৈ মনলৈ আহিলে যে ইমান যদি কম সময়ত কলডিল হৈ যায় তো প্ৰত্যেকগৰাকী গৃহিণীয়ে বনোৱাৰ আগত চিন্তা কৰিব লগা নহয় আৰু বিৰাটেই টেষ্টি হৈছে। চব্জিখন বিৰাটেই টেষ্টি হৈছে। মানে আপোনালোকে এবাৰ ট্ৰাই কৰক, কৰি চাওক আৰু মোক কিন্তু কমেণ্ট কৰি জনাব যে সোৱাদটো কেনেকুৱা পালে। তেতিয়াহ'লে বলকচোন কলডিলৰ তৰকাৰীখন মই বনোৱা পদ্ধতিটো আপোনালোকক দেখুৱাইছোঁ, বলক চাব।